মরমর ছাত্রছাত্রী সকল জিজ্ঞাসা এডুকেশনৰ তোমালোকক স্বাগতম জনাইছো মই কুলেশ্বৰ ডেকা দশম শ্রেণীৰ বিজ্ঞানৰ এটা গুৰুত্বপূৰ্ণ পাঠ ৰসায়ন বিজ্ঞানৰ মৌলৰ পৰ্যায়বৃত্ত শ্রেণী বিভাজন এই অধ্যায়টোৰ আমি আলোচনা কৰি আছো আজি আমি তোমালোকৰ বাবে অন্য এটা খণ্ড লৈ আহিছো আজি আমি মেণ্ডেলিভৰ পৰ্যায়বৃত্ত তালিকাৰ ওপৰত আলোচনা কৰিম আহা এতিয়া আমি মেণ্ডেলিভৰ পৰ্যায়বৃত্ত তালিকাৰ ওপৰত আলোচনা কৰিম মই কুলেশ্বৰ ডেকা জিজ্ঞাসা এডুকেশ্বনত তোমালোকক স্বাগতম জনাইছো ৰুছ বিজ্ঞানী ৰসায়ন বিজ্ঞানী ডিমিট্ৰী আইভানোভিচ মেণ্ডেলিভ তেওঁ কি কৰিছিল যে মৌলসমূহৰ পৰ্যায়বৃত্ত শ্ৰেণী বিভাজন কৰাত এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছিল জীৱসমূহৰ শ্ৰেণী বিভাজন কৰাৰ লেখীয়া মৌলসমূহক সিহঁতৰ ধৰ্মৰ ভিত্তিত সিহঁতক এটা শ্ৰেণীত ভাগ কৰা প্ৰক্ৰিয়াটো এটা বহুদিন ধৰি চলি আছিল ইতিমধ্যে আমি নিউলেন্সৰ বিষয়ে আলোচনা কৰিছোঁ ঠিক তেনেকৈ আমি ডোবেৰিনাৰ কথা আলোচনা কৰিছোঁ এই ধাৰাবাহিক প্ৰক্ৰিয়াৰ মাজতে কি হৈছিলে যে ৰুছ বিজ্ঞানী ৰসায়ন বিজ্ঞানী ডিমিট্ৰী আইভানোভিচ মেণ্ডেলিভে সেই সময়লৈ আৱিষ্কৃত 63 অৰ্থাৎ 63টা মৌলক সিহঁতৰ পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত সজায় আৰু লগতে সিহঁতৰ ৰাসায়নিক ধৰ্মৰ সাদৃশ্যৰ ভিত্তিত তেওঁ সজাইছিল এই ক্ষেত্ৰত তেওঁ যথেষ্ট সফল হৈছিল সম্পূৰ্ণ সফল নহ'লেও কিছু পৰিমাণে বিফলতাও ইয়াতো আছে সেইখিনি কথাও আলোচনা কৰিম কিন্তু মৌলসমূহৰ শ্ৰেণীবদ্ধ সজ্জাত এক সুস্থিৰ এটা তাৰমানে এটা দিশ দিয়াৰ কাৰণে এটা নিৰ্দিষ্ট দিশ দিয়াৰ কাৰণে মেণ্ডেলিভৰ এইখন পৰ্যায়বৃত্ত তালিকা পাৰমাণৱিক ভৰ ভিত্তিক পাৰমাণৱিক তালিকাখন অন্যতম বুলি আমি ক'ব লাগিব মেণ্ডেলিভে 63টা মৌলৰ পাৰমাণৱিক ভৰৰ সৈতে সিহঁতৰ ভৌতিক আৰু ৰাসায়নিক ধৰ্মৰ সম্পৰ্ক পৰীক্ষা কৰিছিল সেইবিলাকৰ মাজতনো কেনেকুৱা ধৰণৰ ৰাসায়নিক সম্বন্ধ ভৌতিক সম্বন্ধ সম্পৰ্ক আছে ইটোৰ লগত সেইটো পৰীক্ষা কৰি চাইছিল ৰাসায়নিক ধৰ্মসমূহৰ ভিতৰত মৌলবোৰে অক্সিজেন আৰু হাইড্ৰজেনৰ লগত সৃষ্টি কৰা যৌগসমূহ অধিক গুৰুত্ব আৰোপ কৰিছিল তেওঁ এই মৌলসমূহৰ ৰাসায়নিক ধৰ্মটো তাৰমানে বাছি উলিওৱাৰ কাৰণে তেওঁ কি কৰিছিল যে সিহঁতে অক্সিজেন আৰু হাইড্ৰজেনৰ লগত কেনেধৰণেনো বিক্ৰিয়া কৰে তেওঁ সেইটোৰ ওপৰত বেছি গুৰুত্ব লৈছিল তেওঁ অক্সিজেন আৰু হাইড্ৰজেনক এইবাবেই বাছি লৈছিল যে ইহঁত যথেষ্ট সক্ৰিয় আৰু অধিকাংশ মৌলই কি হয় যে হাইড্ৰজেন আৰু অক্সিজেনৰ লগত বিক্ৰিয়া কৰিছিল সেইকাৰণে তেওঁ কি কৰিছিল যে মৌলসমূহৰ ধৰ্মসমূহ কেনেকুৱা হ'ব তাক বিবেচনা কৰাৰ কাৰণে তেওঁ অক্সিজেন আৰু হাইড্ৰজেনৰ লগত কৰা বিক্ৰিয়াসমূহ তেওঁ গুৰুত্ব দিছিল মৌলতাক শ্ৰেণীভুক্ত কৰিবলৈ তেওঁ মৌলটোৱে গঠন কৰা অক্সাইড আৰু হাইড্ৰাইডসমূহৰ সংকেতক মৌলটোৰ অন্যতম ধৰ্ম হিচাপে বিবেচনা কৰিছিল আৰু তাৰপিছত তেওঁ কি কৰিছিল যে মৌলবিলাকেনো অক্সিজেনৰ লগত বিক্ৰিয়া কৰি অক্সাইড বা হাইড্ৰাইড অক্সাইডতে কোনো এটা মৌলৰ লগত অক্সিজেনৰ দ্বিমৌলিক যৌগ যিটো যেনে কাৰ্বন আৰু অক্সিজেন লগ লাগিল সেইটো কাৰ্বন ডাই অক্সাইড বা কাৰ্বন মন অক্সাইড সেইটো এটা অক্সাইড হ'বগৈ ঠিক তেনেকৈ হাইড্ৰজেনে গঠন কৰা দ্বিমৌলিক যৌগবিলাকক সেইটো কোৱা হয় যে হাইড্ৰাইড বুলি কোৱা হয় গতিকে এই হাইড্ৰাইড আৰু অক্সাইডবিলাকৰ সংকেতনো কি সেইটো তেওঁ লক্ষ্য কৰিছিল যে এক্সৰ লগত হাইড্ৰজেনে লগ লাগি এটা হাইড্ৰাইড গঠন কৰিছে ধৰি লওক এক্স এইচটো সংকেত ঠিক তেনেকুৱা ধৰণৰ যে ৱাইৰ লগত অক্সিজেন এটা অক্সাইড গঠন কৰিছে ৱাই টু অ' জেডৰ লগত ধৰি লোৱা জেড টু অ' গঠন কৰিছে ইয়াতো ধৰি লোৱা আমি ধৰি লৈছোঁ যে কেৰ লগত কে হৈছে পটেছিয়াম আমি বেলেগ এটা লওঁ বাৰু যে এমৰ লগত কি কৰিছে যে এটা গঠন কৰিছে হাইড্ৰাইড গঠন কৰিছে এম এইচ টু এনেকুৱা ধৰণৰ যিবিলাক যে একেধৰণৰ হাইড্ৰাইড গঠন কৰিছে একেধৰণৰ অক্সাইড গঠন কৰিছে এই কথাবিলাক তেওঁ তাৰমানে লক্ষ্য কৰিছিল আৰু সেই মৌলসমূহ একে ধৰণৰ মৌল বুলি তেওঁ ধৰি লৈ সিহঁতক একোটা বৰ্গত তেওঁ অন্তৰ্ভুক্ত কৰাৰ কাৰণে প্ৰয়াস কৰিছিল গতিকে কি হ'ল 63খন কাৰ্ড লৈ তেওঁ কি কৰিছিল সেই মৌলবিলাক একোটা ধৰ্ম একোখন কাৰ্ডত লিখি লৈছিল তাৰপিছত তেওঁ কি কৰিছিল প্ৰত্যেকটা মৌলৰ কাৰণে একোখনকৈ কাৰ্ড বনাই লৈছিল আৰু কাৰ্ড বনাই সিহঁতৰ এই ধৰ্মবিলাক তেওঁ লিপিবদ্ধ কৰিছিল অৰ্থাৎ তেওঁ
অক্সাইড টো কেনেকুৱা, হাইড্ৰাইড টো কেনেকুৱা, এনেকুৱা ধৰণৰ যিবিলাক কথা তেওঁ যিখিনি পালে, তাৰ ভৰ কিমান, এই গোটেইখিনি কথা কি কৰিছিল যে একোখন কাৰ্ডত তেওঁ লিপিবদ্ধ কৰি গৈছিল। এনেদৰে 63খন কাৰ্ড তেওঁ প্ৰস্তুত কৰি অনুৰূপ ধৰ্ম প্ৰদৰ্শন কৰা মৌলসমূহ তেওঁ ভাগে ভাগে বাছি লৈ সেইমতে কাৰ্ডবোৰক বেৰত গাঁঠি লৈছিল। তেতিয়া তেওঁ লক্ষ্য কৰিছিল যে কি, এক নম্বৰ যে অধিকাংশ মৌলই পৰ্যৱৃত্ত তালিকাখনত ঠাই পাইছে, সেই সময়লৈ আৱিষ্কৃত মৌলসমূহৰ বেছিভাগেই তালিকাখনত ঠাই পাইছে। দুই নম্বৰ, মৌলসমূহ সিহঁতৰ পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত সজ্জিত হৈছিল, আৰু মৌলসমূহক তেওঁ যেতিয়া সজাইছিল দেখিছিল যে কি কম পাৰমাণৱিক ভৰৰ পৰা ক্ৰমান্বয়ে বেছি পাৰমাণৱিক ভৰৰ মৌলখিনি সজ্জিত হৈ পৰিছিল। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ এটা ঘটনা তেওঁ লক্ষ্য কৰিছিল, সেইটো গত উল্লেখ কৰা আছে যে এটা নিৰ্দিষ্ট ব্যৱধানৰ অন্তৰত একেধৰণৰ ভৌতিক আৰু ৰাসায়নিক ধৰ্মবোৰ দেখুওৱা মৌলবোৰৰ পুনৰাবৃত্তি ঘটিছিল। তেওঁ দেখিছিল যে এক নিৰ্দিষ্ট ব্যৱধানৰ মূৰে মূৰে কি হয়, একে ভৌতিক একে ৰাসায়নিক ধৰ্ম বিশিষ্ট মৌলবিলাকৰ কি হৈছিল যে পুনৰাবৃত্তি ঘটিছিল। গতিকে তেওঁ এইখিনি কথা পৰ্যবেক্ষণ কৰিছিল। এইবোৰ লক্ষ্য কৰি মেণ্ডেলিভে এটা পৰ্যাবৃত্ত সূত্ৰ প্ৰতিপাদন কৰিছিল, সেইটো হৈছে মৌলসমূহৰ ধৰ্মবোৰ সিহঁতৰ পাৰমাণৱিক ভৰৰ পৰ্যায়ক্ৰমে সলনি হয়। আচলতে পাৰমাণৱিক ভৰৰ বৰ্ধিত যিটো ক্ৰম, সেই ক্ৰম অনুসৰি কি হৈ যায়, এটা পৰ্যায়ক্ৰমে সলনি হয়। মেণ্ডেলিভে পৰ্যাবৃত্ত তালিকা এখনত থকা থিয় স্তম্ভবোৰক বৰ্গ আৰু পথালী শাৰীবোৰক পৰ্যায় বুলি অভিহিত কৰিছিল। বৰ্গবোৰক আমি ইংৰাজীত গ্ৰুপ বুলি কওঁ আৰু পৰ্যায়বিলাকক পিৰিয়ড বুলি কওঁ। গতিকে তেওঁ পৰ্যায়িত তালিকাখনত কিছুমান থিয় স্তম্ভ পাইছিল আৰু পথালী শাৰী পাইছিল। সেই থিয় স্তম্ভবোৰক বৰ্গ নামেৰে নামাকৰণ কৰিছিল আৰু পথালী শাৰীবোৰক তেওঁ পিৰিয়ড বুলি কৈছিল বা পৰ্যায় বুলি কৈছিল। পৰ্যায়িত তালিকাখনৰ এইবিলাক হ'বগৈ একোটা পৰ্যায় আৰু থিয় যিকেইটা আছে সেইকেইটা হ'বগৈ একোটা বৰ্গ। এনেকৈ থিয় স্তম্ভবিলাকক আমি বৰ্গ নাম দিছোঁ আৰু এনেকৈ পথালিকৈ যিবিলাক আছে সেইবিলাক একোটা হৈছে কি পৰ্যায়। মেণ্ডেলিভৰ পৰ্যায়িত তালিকাখন আছিল এইখন। মেণ্ডেলিভে তালিকাখনত কিছুমান খালী ঠাই, মেণ্ডেলিভৰ পৰ্যায়িত তালিকাৰ সফলতাসমূহ আমি এতিয়া আলোচনা কৰোঁ যে তেওঁ কি কি ক্ষেত্ৰত সফল হৈছিল। মেণ্ডেলিভে তালিকাখনত কিছুমান খালী ঠাই এৰি গৈছিল, এই খালী ঠাইবোৰত সেই সময়ত আৱিষ্কাৰ নোহোৱা কিছু মৌল কিছুমানক ঠাই দিয়াৰ পৰিকল্পনা কৰি মেণ্ডেলিভে তেনেকুৱা কৰিছিল। সেই সময়ত আমি জানো যে সকলো মৌল আৱিষ্কাৰ হোৱা নাছিল, মাত্ৰ 63টা মৌল সেই সময়ত আৱিষ্কাৰ হোৱাৰ তথ্য পোৱা গৈছিল। গতিকে আমি যদি চাওঁ পিছত আমাৰ বহুবিলাক মৌল আৱিষ্কাৰ হৈছিল, গতিকে কিছুমান মৌল যে আৱিষ্কৃত হ'বলৈ বাকী আছে, আৱিষ্কাৰ হ'বলৈ বাকী আছে, এই কথাখিনি মেণ্ডেলিভে তেতিয়াতে তেওঁ মানে পূৰ্বানুমান কৰি কৈছিল। অৰ্থাৎ তেনেকুৱা মৌলৰ অৱস্থিতিৰ বিষয়ে মেণ্ডেলিভে ভৱিষ্যতবাণী কৰিবলৈ সমৰ্থ হৈছিল। তেওঁ কি কৰিছিল যে একেটা বৰ্গত থকা পূৰ্ৱৱৰ্তী মৌলটোৰ নামৰ আগত সংস্কৃত শব্দ একা, একা মানে এক, যোগ কৰি মেণ্ডেলিভে এই মৌলবোৰৰ নামো দিছিল। উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ যে তেতিয়াৰ অনাৱিষ্কৃত মৌল স্কেণ্ডিয়াম, গেলিয়াম আৰু জাৰ্মিনিয়ামক মেণ্ডেলিভে ক্ৰমে একা বৰণ, একা এলুমিনিয়াম আৰু একা ছিলিকন নাম দিছিল। দেখা গৈছিল স্কেণ্ডিয়াম, গেলিয়াম আৰু জাৰ্মিনিয়ামৰ ধৰ্ম ক্ৰমে বৰণ, এলুমিনিয়াম আৰু ছিলিকনৰ সৈতে একে আছিল। আমি একা এলুমিনিয়াম আৰু গেলিয়ামৰ ধৰ্মৰ এটা তুলনামূলকভাৱে অধ্যয়ন কৰি চাব খোজোঁ যে মেণ্ডেলিভে যে এই স্কেণ্ডিয়াম, এলুমিনিয়াম আৰু জাৰ্মিনিয়াম যেতিয়া অনাৱিষ্কৃত হৈ আছিলে সিহঁতক নামাকৰণ কৰিছিল একা বৰণ, একা এলুমিনিয়াম আৰু একা ছিলিকন। আৰু দেখা গৈছিল যে সিহঁতৰ ধৰ্ম যেতিয়া আৱিষ্কাৰ হ'ল, স্কেণ্ডিয়াম আৱিষ্কাৰ হ'ল, গেলিয়াম আৰু জাৰ্মিনিয়াম আৱিষ্কাৰ হ'ল, দেখা গৈছিল যে সিহঁতৰ ধৰ্ম বৰণ, ছিলিকন আৰু ছিলিকনৰ সৈতে মিল আছিল। এটা আমি সাধাৰণ উদাহৰণ দিছোঁ যে একা ছিলিক এলুমিনিয়াম আৰু গেলিয়ামৰ ধৰ্মৰ কথা লৈছোঁ আমি, যে ইয়াতে কি হ'ল যে তোমাৰ পাৰমাণৱিক ভৰ একা এলুমিনিয়াম মেণ্ডেলিভৰ মতে আছিলে 68 আৰু যেতিয়া গেলিয়াম আৱিষ্কাৰ হ'ল তাৰ পাৰমাণৱিক ভৰ হ'ল গৈ 69.7।
অক্সাইড সংকেত মেণ্ডেলিভে দিছিলে একা এলুমিনিয়ামৰ E2O3 আৰু ইয়াতে গেলিয়ামৰ আৱিষ্কৃত মূল্য গেলিয়ামৰ অক্সাইড হৈ গৈ জি এ টো তোমাক গেলিয়াম বুলি আছে জি তাৰ চিহ্ন হৈছে জি এ গতিকে জি এ টু O3 ঠিক তেনেকৈ ক্লোৰাইডৰ সংকেত মেণ্ডেলিভে লিখিছিলে একা এলুমিনিয়ামৰ ক্ষেত্ৰত লিখিছিল যে ECl3 আৰু গেলিয়ামৰ ক্ষেত্ৰত হ'ল গৈ জি এ চিএল থ্ৰী গতিকে আমি যদি লক্ষ্য কৰোঁ কি হয় যে ধৰ্মখিনিৰ যথেষ্ট পৰিমাণে মিল আছে আৰু সেইফালৰ পৰা মেণ্ডেলিভে এক সফল ভৱিষ্যতবাণী কৰা বুলি আমি ক'ব পাৰোঁ অৰ্থাৎ তেওঁৰ বৈজ্ঞানিক দৃষ্টিভংগীখিনি যথেষ্ট পৰিমাণে কি আছিলে সত্যতা আছিলে তেওঁৰ বা তেওঁৰ দৃষ্টিভংগীত বৈজ্ঞানিক দৃষ্টিভংগী সম্পূৰ্ণৰূপে আছিলে যাৰ কাৰণে নেকি কি হ'ল যে আমি পিছত আৱিষ্কৃত মৌলৰ সেই তেওঁ পূৰ্বানুমান কৰা অনুসৰি আমি কি পালোঁ যে একেধৰণৰ মৌল কিছুমান পাই গ'লোঁ এতিয়া আমি পিছৰটোলৈ আহিছোঁ হিলিয়াম নিয়ন আৰ্গন আদিৰ দৰে সম্ভ্ৰান্ত গেছসমূহ অতিশয় নিষ্ক্ৰিয় ইহঁতে বায়ুমণ্ডলত যথেষ্ট কম পৰিমাণেও থাকে সেইবাবে ইহঁতৰ আৱিষ্কাৰ হওঁতে যথেষ্ট পলম হৈছিল যেতিয়া ইহঁত আৱিষ্কৃত হ'ল তেতিয়া ইহঁতক তালিকাখনত ইতিপূৰ্বে থকা ক্ৰমৰ কোনো সাল সলনি নকৰাকৈ এটা নতুন বৰ্গত সংস্থাপিত কৰিব পৰা গৈছিল এই তালিকাখনৰ গুৰুত্বপূৰ্ণ সাফল্য যে মেণ্ডেলে যি সময়ত তালিকাখন প্ৰস্তুত কৰিছিল তাৰে বহু পিছতহে এই নিষ্ক্ৰিয় গেছসমূহ আৱিষ্কাৰ হৈছিল ইয়াত যথেষ্ট পৰিমাণগত হৈছিল বায়ুমণ্ডলত যথেষ্ট কম ইহঁতে তৎক্ষণাত বেলেগৰ লগত বিক্ৰিয়া নকৰে ফলত ইহঁতক আৱিষ্কাৰ কৰোঁতে যথেষ্ট পলম হৈছে কিন্তু যেতিয়া আৱিষ্কাৰ হ'ল তেতিয়া কি হ'ল যে এটা নতুন বৰ্গ আগতে মেণ্ডেলে যিমানখিনি লৈ বৰ্গ মানে কি হ'ল যে মৌলসমূহক এখন তালিকা কৰি কিছুমান বৰ্গত ভাগ কৰি পেলাই বৰ্গত সেইবিলাক সোমাই লৈছিল কিন্তু কি হ'ল যে পিছত এই নিষ্ক্ৰিয় গেছসমূহ অহাৰ পিছতো মৌলসমূহৰ স্থানৰ ক্ষেত্ৰত বিশেষ একো পৰিৱৰ্তন কৰিবলগা হোৱা নাছিল এইকাৰণে যে তেওঁ সেই নিষ্ক্ৰিয় গেছসমূহ সম্পূৰ্ণৰূপে এটা পৃথক নতুন পৃথক বৰ্গত সংস্থাপিত সেইবিলাক কৰিব পৰা গৈছিল গতিকে ই এটা তালিকাখনৰ সাফল্য নতুনকৈ আৱিষ্কাৰ হোৱা স্বত্বেও সেই মৌলসমূহ তেওঁৰ তালিকাখনত এই মৌলসমূহৰ স্থানবিলাকৰ কোনো সলনি কৰিবলগীয়া হোৱা নাছিল এনেবোৰ দি লক্ষ্য কৰি আমি ক'ব পাৰোঁ যে মেণ্ডেলিভে মৌলসমূহৰ শ্ৰেণী নিৰ্বাচন কৰাত যথেষ্ট সফল হৈছিল মেণ্ডেলিভৰ পৰ্যাপ্ত তালিকাখনত হাইড্ৰজেনক এক নিৰ্দিষ্ট স্থান দিবলৈ সমৰ্থ হোৱা নাছিল সেইটো এটা তেওঁৰ তালিকাখনৰ ডাঙৰ এটা ডিফেক্ট আছিল যে তেওঁ তালিকাখনত হাইড্ৰজেনৰ বাবে এটা সঠিক স্থান নিৰূপণ কৰিব পৰা নাছিল এই তালিকাখনৰ এটা সীমাবদ্ধতা মুখ্য সীমাবদ্ধতা বুলি বিবেচনা কৰা হয় দ্বিতীয় সীমাবদ্ধতা আছিল যে পিছৰ পৰ্যায়ত সমস্থানিকবিলাক আৱিষ্কাৰ হৈছিল যে সমস্থানিকসমূহ আৱিষ্কাৰ হোৱাত সিহঁতক মেণ্ডেলিভৰ পৰ্যায়ত তালিকাখনত স্থান দিয়াত যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছিল সমস্থানিকসমূহৰ ৰাসায়নিক ধৰ্ম একে হয় যদিও সিহঁতৰ ভৰ বেলেগ বেলেগ হয় নৱম শ্ৰেণীত ইতিমধ্যে আমি সমস্থানিকৰ বিষয়ে আলোচনা কৰিছোঁ সমস্থানীবিলাকৰ পৰমাণু ক্ৰমাংক একে কিন্তু ভৰ ক্ৰমাংকবিলাক বেলেগ হয় সিহঁতত থকা নিউট্ৰনৰ সংখ্যাৰ ভিন্নতাৰ কাৰণে কি হৈ যায় যে আমি সিহঁতৰ ভৰটো বেলেগ বেলেগ পাওঁ কিন্তু প্ৰটনৰ সংখ্যা একে ইলেক্ট্ৰনৰ সংখ্যা একে গতিকে সিহঁতৰ ৰাসায়নিক ধৰ্মটো একে হয় সেইফালৰ পৰা কি হয় যে সমস্থানীবিলাকৰ ৰাসায়নিক ধৰ্ম একেই হ'ব আমি এই কথাখিনি নাইনত আলোচনা কৰিছোঁ যে কি হয় যে বাহিৰৰ ফলত যেতিয়া এটা ইলেক্ট্ৰন থাকিব বা দুটা ইলেক্ট্ৰন থাকিব সিহঁতৰ ধৰ্মবিলাক একে হয় গতিকে পদাৰ্থৰ পাৰমাণৱিক সংখ্যাই আমাক আচলতে মৌলটোৰ ধৰ্মটোৰ বিষয়ে আভাস দিব পাৰে কিন্তু ভৰে নোৱাৰে গতিকে মেণ্ডেলিভে যিটো ভৰক ভিত্তি হিচাপে লৈছিল সেইকাৰণে এই সমস্থানিকবিলাকে সমস্যাৰ সৃষ্টি কৰিছিল যিহেতু দুটা সমস্থানিকৰ পাৰমাণৱিক ভৰ বেলেগ বেলেগ হ'ব গতিকে সিহঁতক দুটা বেলেগ ঠাইত স্থান দিব লগা হ'ব কিন্তু ৰাসায়নিক ধৰ্ম সমস্থানিকবিলাকৰ একেই সেইফালৰ পৰা সিহঁতে একেটা বৰ্গত স্থান পাব লাগিব গতিকে এনেকুৱা এটা খেলি মেলি এটা সৃষ্টি হৈছিল যেতিয়া সমস্থানিকবিলাক আৱিষ্কাৰ হৈছিল আকৌ মেণ্ডেলিভৰ তালিকাৰ অইন এটা সমস্যা হৈছে যে এটা মৌলৰ পাছৰ মৌলটোলৈ যাওঁতে পাৰমাণৱিক ভৰৰ সুষম বৃদ্ধি নঘটে সেইবাবে দুটা মৌলৰ মাজত কিমানটা মৌল আৱিষ্কাৰ কৰিব পাৰে তাৰ পূৰ্বানুমান কৰাটো সম্ভৱ নহৈছিল
মেণ্ডেলিভে যেতিয়া কি কৰিছিল মৌলসমূহ সজাইছিল সিহঁতৰ পাৰমাণৱিক ঘৰৰ ভিত্তিত সজাইছিল সজালে তেওঁ সেই সময়ত যিবিলাক মৌল পাইছিল সেইবিলাককে সজাব পাৰিছিল নজানো যিবিলাকক আৱিষ্কৃত তেতিয়ালৈকে হোৱা নাই সেইবিলাকক সজোৱাৰ প্ৰশ্ন আহিছিল গতিকে এনেকৈ তেওঁ কি কৰিলে যে মৌলসমূহ সজাওঁতে যে এটা মৌলৰ পিছৰ মৌলটোৰ মাজৰ যিটো তেওঁ তালিকাখনত পাৰমাণৱিক ঘৰৰ যিটো বৃদ্ধি সেইটো সুষম নাছিল ক'ৰবাত বেছি আছিল ক'ৰবাত কম আছিল গতিকে তাৰে মাজত কিমানটা নতুনকৈ মৌল আৱিষ্কৃত হৈ হ'ব পাৰে হৈ সেই তালিকাখনত সোমাব পাৰে এই ধৰণৰ পূৰ্বানুমান কৰাটো কিন্তু মেণ্ডেলিভৰ ক্ষেত্ৰত সম্ভৱ হোৱা নাছিল কাৰণ তেওঁ পাৰমাণৱিক ঘৰক ভিত্তি হিচাপে লৈছিল পিছত আমি পাম যে পাৰমাণৱিক সংখ্যাক যদি তেওঁ ভিত্তি হিচাপে ল'লেহেঁতেন যিটো নেকি আধুনিক পৰ্যাপিত তালিকাৰ ক্ষেত্ৰত কৰা হৈছে তেতিয়া কিন্তু কি হৈছিল যে পাৰমাণৱিক সংখ্যাক আমি যেতিয়া ভিত্তি হিচাপে লৈ তালিকাখন প্ৰস্তুত কৰিছিলোঁ তেতিয়া আমি গম পাইছিলোঁ যে ইয়াতে কি হৈছে যে বোলে 87 নম্বৰ মূলটো আহিছে ধৰি লোৱা যে 88 নম্বৰত নাই পুনৰ 88 পাৰমাণৱিক সংখ্যাৰ মূলটো আহিছে গতিকে অট'মেটিকেলি কি হ'ব তাৰে মাজত এটা মূল থকা বুলি আমি গম পাইছোঁ কিন্তু পাৰমাণৱিক ঘৰৰ ক্ষেত্ৰত আমি সেইটো নিৰ্ধাৰণ কৰিব পৰা নাছিলোঁ যে তাৰে মাজত কিমানটা মূল সোমাই থাকিব যিহেতু সিহঁতৰ ঘৰৰ বৃদ্ধিটো কি হ'ল যে সুষম নাছিল গতিকে এইফালৰ পৰা আমি মেণ্ডেলিভৰ তালিকাখন আসোঁৱাহমুক্ত বুলি ক'ব নোৱাৰোঁ গতিকে ছাত্ৰ ছাত্ৰীসকল যি নহওক মেণ্ডেলিভৰ তালিকাখন সেইবুলি আমি আকৌ অদৰকাৰী বুলি দলিয়াই পেলাব নোৱাৰোঁ এইকাৰণে মৌলসমূহক সিহঁতৰ এটা শ্ৰেণী বিভাজন কৰাৰ কাৰণে সিহঁতক এটা একেধৰণৰ মৌলবিলাকক একত্ৰিত কৰাৰ কাৰণে মেণ্ডেলিভৰ যি প্ৰচেষ্টা সেই প্ৰচেষ্টাখিনি কিন্তু কি হ'ল আগৰ তোমাৰ ডবাৰেনাৰে কোৱা নিউলেন্সৰ সৈতে বা পূৰ্ববৰ্তী যিবিলাক ৰসায়নবিদ আছিল সেইবিলাকতকৈ কিন্তু যথেষ্ট পৰিমাণে উন্নত তালিকা এখন দিছিল আৰু মেণ্ডেলিভৰ এই তালিকাখনেই পিছলৈ আধুনিক পৰ্যায়ত তালিকা এখন সৃষ্টি হোৱাৰ ক্ষেত্ৰত কিন্তু যথেষ্ট অৰিহণা যোগাইছিল তাত পৰ্যায়বৃত্ত যিটো সূত্ৰ সেইটো সামান্যহে পৰিৱৰ্তন কৰা হৈছিল মেণ্ডেলিভে কৈছিল যে মৌলসমূহৰ ৰাসায়নিক ধৰ্ম কি হয় যে পাৰমাণৱিক ঘৰৰ ভিত্তিত এটা নিৰ্দিষ্ট পৰ্যায়ৰ মূৰে মূৰে ক্ৰমৰ মূৰে মূৰে সলনি হয় কিন্তু পিছত আমাৰ আধুনিক পৰ্যায়বৃত্ত সূত্ৰটো কৈছিল যে সেইটো পাৰমাণৱিক ঘৰটোত আঁতৰাই পাৰমাণৱিক সংখ্যা বুলি কৈছিল যি নহওক আমি মেণ্ডেলিভৰ আমি কৃতিত্ব দিবই লাগিব পুনৰ অন্য এটা ভিডিঅ'ত তোমালোকক আধুনিক পৰ্যায়ত তালিকাৰ বিষয়ে কওঁ আজিলৈ তোমালোকৰ পৰা বিদায় লৈছোঁ ধন্যবাদ।